আকাশবাণী গুৱাহাটী সমষ্টুতালৈ ৰঙালী বিহুৰ শুভেচ্ছা জনাই সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো মৰমী কাশ্যপে আৰু মোৰ সৈতে আছে ৰূপজ্যোতি বৰুৱা। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কামৰূপ জিলাৰ চাংচাৰীত অখিল ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠান চমুকৈ এইমছ মুকলি, কোকৰাঝাৰ, নগাঁও আৰু নলবাৰী চিকিৎসা মহাবিদ্যালয় ৰাইজৰ নামত উৎসৰ্গা। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মহাৰজত জয়ন্তীৰ সামৰণি অনুষ্ঠানত অংশগ্ৰহণ কৰি সাধাৰণ মানুহে বুজি পোৱাকৈ সহজ ভাষাত আইন লিখাৰ ওপৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গুৰুত্ব আৰু সৰু সজাই বিহু বিনন্দীয়া উৎসৱত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰী মোদীৰ পলাশবাৰী, শুৱালকুছি সংযোগী দলং আৰু ৰংঘৰৰ সৌন্দৰ্য বৰ্ধনৰ প্ৰকল্পৰ আধাৰশিলা স্থাপন, সমগ্ৰ ৰাজ্যজুৰি পৰম্পৰাগত ৰীতি নীতি আৰু উলহ মালহেৰে গৰু বিহু পালন আৰু কলকাতাৰ ইডেন গাৰ্ডেনছত আজি আই পি এলৰ এখন খেলত কলকাতা নাইট ৰাইডাৰ্ছ ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মুখামুখি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি কামৰূপ জিলাৰ চাংচাৰীত অখিল ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠান চমুকৈ এইমছ মুকলি কৰে। ৰাষ্ট্ৰক এইমছ গুৱাহাটী সমৰ্পণ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই প্ৰতিষ্ঠানৰ জৰিয়তে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজ উপকৃত হ'ব বুলি আশা প্ৰকাশ কৰে। তেওঁ লগতে উত্তৰ পূবৰ সামগ্ৰিক উন্নয়নৰ ওপৰত গুৰুত্ব আৰোপ কৰে। প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে একেটা অনুষ্ঠানতে নলবাৰী, নগাঁও আৰু কোকৰাঝাৰ চিকিৎসা মহাবিদ্যালয়ৰ ভাৰ্চুৱেল ব্যৱস্থাৰে মুকলি কৰে। প্ৰধানমন্ত্ৰী মোদীয়ে লগতে আই আই টি গুৱাহাটীত স্থাপন হ'বলগীয়া আছাম এডভান্সড হেল্থ কেয়াৰ ইনোভেশ্যন প্ৰতিষ্ঠানৰো আধাৰশিলা স্থাপন কৰে। অনুষ্ঠানত প্ৰধানমন্ত্ৰী মোদীয়ে 1,00,000 হিতাধিকাৰীলৈ আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য কাৰ্ডো মুকলি কৰে। অনুষ্ঠানত ভাষণ দি প্ৰধানমন্ত্ৰীয়ে কয় যে যোৱা 9 বছৰত উত্তৰ পূৰ্বাঞ্চলত সংযোগে এক বৃহৎ উত্থান লাভ কৰিছে আৰু 2014 চনৰ পাছত সমগ্ৰ দেশতে 300খন নতুন চিকিৎসা মহাবিদ্যালয় স্থাপন কৰা হৈছে। প্ৰধানমন্ত্ৰীয়ে আৰু 15খন নতুন এইমছ স্থাপন কৰাৰ কাম আৰম্ভ কৰা হৈছে বুলি উল্লেখ কৰে। পিছলে 9 বৰ্ষো মে নৰ্থ ইষ্ট মে কানেক্টিভিটি সে জুড়ে ইনফ্ৰাষ্ট্ৰাকচাৰ কো লেকৰ বহুত চৰ্চা হুই হে। আজ জো ভি নৰ্থ ইষ্ট আতা হে তো ইয়াহাঁ কে ৰোড, ৰেল, एयरपोर्ट से जुड़े कार्यों को देखकर प्रशंसा किए बिना रह नहीं सकता है। लेकिन नॉर्थ ईस्ट में एक और इंफ्रास्ट्रक्चर पर बहुत तेजी से काम हुआ है और वो है सोशल इंफ्रास्ट्रक्चर। यहां शिक्षा और स्वास्थ्य की सुविधाओं का जो विस्तार हुआ है वो वाकई दोस्तों अभूतपूर्व है। आज एम्स और 3 मेडिकल कॉलेज आपको सौंपने का मुझे सौभाग्य मिला है। बीते वर्षों में असम में डेंटल कॉलेजों की सुविधा का भी विस्तार हुआ है। इन सभी को नॉर्थ ईस्ट में लगातार बेहतर होती रेल रोड कनेक्टिविटी से भी मदद मिल रही है। 2014 के बाद हमने सारी कमियों को दूर किया। हमने बीते वर्षों में 15 नए एम्स पर काम शुरू किया। इनमें से अधिकतर में इलाज और पढ़ाई दोनों सुविधा शुरू हो चुकी है। एम्स गुवाहाटी भी इस बात का उदाहरण है कि हमारी सरकार जो संकल्प लेती है অনুষ্ঠানত অসমৰ ৰাজ্যপাল গোলাপচান্দ কাটাৰীয়া, মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডঃ মনসুখ মাণ্ডাভিয়া, কেন্দ্ৰীয় ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী ডঃ ভাৰতী প্ৰবীণ পাৱাৰ, অসমৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত, এইমছ গুৱাহাটীৰ সঞ্চালক অশোক পুৰাণিক, স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ সচিব ৰাজেশ ভূষণৰ লগতে আন আন মন্ত্ৰী, বিধায়ক, জ্যেষ্ঠ বিষয়াসকল উপস্থিত থাকে। অনুষ্ঠানত ভাষণ দি কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডঃ মাণ্ডাভিয়াই কয় যে এতিয়ালৈকে দেশত 1,50,000ৰো অধিক স্বাস্থ্য আৰু কল্যাণমূলক কেন্দ্ৰ স্থাপন কৰা হৈছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই শ্ৰীমোদীলৈ ধন্যবাদ জ্ঞাপন কৰি কয় যে প্ৰধানমন্ত্ৰীয়ে অসমত এইমছ স্থাপন কৰি জনসাধাৰণৰ সপোন বাস্তৱায়িত কৰিলে। আওপুৰণি আইন বিলুপ্তিকৰণে আদালতত গোচৰৰ সংখ্যা হ্ৰাস কৰাত সহায় কৰিছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মন্তব্য কৰে। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মহাৰজত জয়ন্তীৰ সামৰণি অনুষ্ঠানত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এইদৰে কয়। তেওঁ লগতে কয় যে চৰকাৰে এনে 2,000 আইন প্ৰত্যাহাৰ কৰিছে। প্ৰধানমন্ত্ৰীয়ে সাধাৰণ মানুহে সহজে বুজি পোৱাকৈ সহজ ভাষাত আইন লিখাৰ ওপৰতো গুৰুত্ব আৰোপ কৰে। প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে বিভিন্ন চৰকাৰী আঁচনি আৰু অভিযান সফল ৰূপায়ণত প্ৰযুক্তিয়ে অতি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে।
তেও কয় যে ন্যায়পালিকাৰ ব্যৱস্থাৰ সুবিধাৰ্থে কৃত্ৰিম বুদ্ধিমত্তাৰ ভূমিকা অন্বেষণ কৰা উচিত অনুষ্ঠানত ৰাজ্যপাল গোলাপচান্দ কাটাৰিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডু আৰু কেন্দ্ৰীয় আইন আৰু ন্যায়মন্ত্ৰী কিৰেণ ৰিজিজুসহ মন্ত্ৰী বিধায়ক আৰু আন আন বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে অনুষ্ঠানত ভাষণ দি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে গুৱাহাটী উচ্চ ন্যায়ালয় কামৰূপ মহানগৰ আৰু কামৰূপ জিলাৰ সকলো ন্যায়পালিকাৰ অংগক একত্ৰিত কৰি এখন জুডিচিয়েল চিটি বা পৰিসৰৰ কাম অতি শীঘ্ৰে অসম চৰকাৰে আৰম্ভ কৰিব এই বিষয়ে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই এইদৰে কয় 75 বছৰৰ প্লেটিনাম জুবুলি আমাৰ মুখ্য ন্যায়াধীশ ন্যায়মূৰ্তি সন্দীপ মেহতা ডাঙৰীয়াৰ নেতৃত্বত অত্যন্ত সুন্দৰভাৱে আমি পালন কৰিছো আৰু আমি সকলোৱে অনাগত 25 বছৰৰ আমাৰ দায়িত্ব সম্পৰ্কে অৱগত হৈছো অসম চৰকাৰে অত্যন্ত আনন্দৰে সৈতে কব বিচাৰে যে গুৱাহাটী উচ্চ ন্যায়ালয় কামৰূপ মহানগৰ আৰু কামৰূপ জিলাৰ সকলো ন্যায়পালিকাৰ অংগক আমি একত্ৰিত কৰি গুৱাহাটীত এই বছৰৰ পৰা এখন জুডিচিয়েল চিটি বা জুডিচিয়েল পৰিসৰৰ কাম আমি আৰম্ভ কৰিম য'ত সকলো ধৰণৰ সুবিধা তাত সন্নিৱিষ্ট হৈ থাকে আৰু অধিবক্তাসকলে বিভিন্ন সময়ত পোৱা কষ্ট লাঘৱ হ'ব পাৰে সকলোৱে একেটা স্থানতে ছেশ্যন কোৰ্টৰ পৰা চি জি এমৰ পৰা হাইকোৰ্টলৈকে সকলোৱে একেটা স্থানতে এই সুবিধাসমূহ উপলব্ধ হ'ব পাৰে উচ্চ ন্যায়ালয়ে ভাৰতৰ ন্যায়পালিকাৰ অগ্ৰগামী যাত্ৰাত এক মহত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰক প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই আমাক কৈছে ইজ অফ ডুইঙৰ লগতে ইজ অফ জাষ্টিচ ই এক বহুত বেছি গুৰুত্বপূৰ্ণ বিষয় মই ভাবোঁ 75 বছৰৰ এই প্লেটিনাম জুবুলিত আমি প্ৰচেষ্টা কৰিম যে উত্তৰ পূব আৰু অসমৰ ন্যায় ব্যৱস্থাত দৰিদ্ৰ আৰু আৰ্তজনক সামৰি আমি জাষ্টিচ ডেলিভাৰী ছিষ্টেমক অন্ত্যোদয়ৰ লক্ষ্যৰ লগত একেলগে যুক্ত কৰি আৰ্তজনৰ সাৰথি কৰি নিৰ্মাণ কৰিম প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি সৰু সজাইত বিহু বিনন্দীয়া উৎসৱত অংশগ্ৰহণ কৰি ৰাজ্যৰ কেইবাটাও অভিলাষী প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে সৰু সজাইত এক বৰ্ণিল কাৰ্যসূচীত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰী মোদীয়ে 3,197 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰিবলগীয়া পলাশবাৰী শুৱালকুছি সংযোগী ব্ৰহ্মপুত্ৰৰ দলঙৰ আধাৰশিলাও স্থাপন কৰে ইয়াৰ উপৰি 100 কোটি টকা ব্যয় সাপেক্ষ ৰংঘৰৰ সৌন্দৰ্য বৰ্ধনৰ আঁচনি ভাৰ্চুৱেল ব্যৱস্থাৰে আধাৰশিলা স্থাপন কৰে সৰু সজাইত ভাৰ্চুৱেল ব্যৱস্থাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নামৰূপত নিৰ্মাণ সম্পূৰ্ণ হোৱা আছাম পেট্ৰকেমিকেলছ লিমিটেডৰ এটা ইথানল প্ৰকল্পৰ শুভাৰম্ভ কৰে এই প্ৰকল্পসমূহৰ লগতে প্ৰধানমন্ত্ৰীয়ে উত্তৰ পূব সীমান্ত ৰেলৱে ইতিমধ্যে সম্পূৰ্ণ কৰা 7,000 কোটি টকাৰ বিভিন্ন প্ৰকল্প একেলগে উদ্বোধন কৰে ফলত অসমে প্ৰায় 14,000 কোটি টকাৰ প্ৰকল্প লাভ কৰে সৰু সজাইত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰকল্পকেইটা উদ্বোধন কৰি অসমৰ প্ৰশংসাত পঞ্চমুখ হয় প্ৰধানমন্ত্ৰী মোদীয়ে বিহু নাচত অসমে বিশ্ব অভিলেখ গঢ়াত সমগ্ৰ দেশবাসী গৰ্বিত হোৱা বুলি মন্তব্য কৰে বিহু উৎসৱ ডাঙৰ ইয়াৰ উৎসাহ তুলনাবিহীন বুলি মত প্ৰকাশ কৰে প্ৰধানমন্ত্ৰী মোদীয়ে ইয়াৰ পূৰ্বে প্ৰধানমন্ত্ৰীয়ে এক বিশাল ৰোড শ্বৰে কইনাধৰাৰ পৰা সৰু সজাইলৈ আদৰি নিয়া হয় সৰু সজাইত এখন বৈদ্যুতিক গাড়ীত উঠি শ্ৰীমোদীয়ে বিহুৱা বিহুৱতীৰ অভিবাদন গ্ৰহণ কৰে ইয়াৰ পাছত মঞ্চত উঠাৰ লগে লগে প্ৰধানমন্ত্ৰী মোদীক সমবেত লোকে হৰ্ষধ্বনিৰে আদৰণি জনায় এই অনুষ্ঠানত উপস্থিত থাকি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰধানমন্ত্ৰী শ্ৰীমোদীক বিহুৰ শুভেচ্ছা জ্ঞাপন কৰি আদৰণি জনায় বিহু বিনন্দীয়া উৎসৱত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলী ৰাজ্যপাল গোলাপচান্দ কাটাৰিয়াকে ধৰি কেইবাগৰাকীও মন্ত্ৰী বিধায়ক উপস্থিত থাকে শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা পৰৱৰ্তী বাতৰি শুনক ৰূপজ্যোতি বৰুৱাৰ পৰা সমগ্ৰ অসমত আজি পৰম্পৰাগত ৰীতি নীতি আৰু উলহ মালহেৰে গৰু বিহু পালন কৰিছে ৰাজ্যবাসীয়ে আজি মাহ হালধি সানি গৰুক নোৱাই ধুৱাই কৃষিকৰ্মৰ বাবে সাজু কৰে লাও বেঙেনা থেকেৰাৰ চাট মাৰি কৃষিজীৱী গঞা ৰাইজে আজি গৰুৰ সুস্বাস্থ্য কামনাৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনায় ঢোল পেঁপা গগনাৰ শব্দৰে ইতিমধ্যে অসমৰ আকাশ পতাহ মুখৰ হৈ পৰিছে গৰু বিহুৰ পৰম্পৰা অনুসৰি আজি গধূলি চোতালৰ আগ আৰু গোহালিৰ সন্মুখত বিহলঙনি আগৰা আদিৰ লগত দীঘলতি মাখিয়তিৰ পাত সংমিশ্ৰণ কৰি ধোঁৱা বা জাক দিয়াৰ নিয়ম আছে পৰম্পৰা অনুসৰি সন্ধিয়া গৰুক ন পঘাৰে বন্ধা হয়
কামৰূপ জিলাৰ নগৰবেৰা আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ হীৰক জয়ন্তী বৰ্ষপূৰ্তি উপলক্ষে চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে ৰঙালী বিহুৰ আয়োজন কৰা হৈছে। এই উপলক্ষে আজি 75খন গামোচা উত্তোলন আৰু শহীদ তৰ্পণ তথা সাংস্কৃতিক শোভাযাত্ৰা অনুষ্ঠিত কৰা হয়। বৰপেটাত আজি গৰু বিহু উলহ মালহেৰে পালন কৰা হয়। পুৱাতে ৰাইজে গৰুৰ গাত মাহ হালধি সানি বিল পুখুৰী আদিত গা ধুৱাই মাখিয়তীৰে কোবাই সুস্বাস্থ্য কামনা কৰে। উল্লেখযোগ্য যে বৰপেটাত বিভিন্ন সম্প্ৰদায়ৰ ভাষাভাষী লোকে বিহু উলহ মালহেৰে পালন কৰি আহিছে। এইবেলিও বৰপেটাৰ নিকটৱৰ্তী মাধৱনগৰৰ বাংলা ভাষী লোকসকলে গৰু বিহু পালন কৰে। শিৱসাগৰ নগৰৰ থানামুখত দিখৌনৈৰ ঘাটত অঞ্চলটোৰ ৰাইজে গৰু মহক মাহ হালধিৰে নোৱাই সমূহীয়াভাৱে গা ধুৱায়। ইফালে গৰু বিহুৰ সৈতে সংগতি ৰাখি আজি শিৱসাগৰৰ অন্যতম সামাজিক আৰু সাংস্কৃতিক অনুষ্ঠান ঐক্যৰ উদ্যোগত সদৌ অসম ভিত্তিত প্ৰাইজমানী কণীযুঁজ প্ৰতিযোগিতা অনুষ্ঠিত হয়। ডিব্ৰুগড়ৰ জকাই বৰবিল আৰু জকাই বন কৈৱৰ্ত গাঁৱৰ ৰাইজে পৰম্পৰাগত ৰীতি নীতিৰে গৰু বিহু পালন কৰে। নগাঁও জিলাৰ বিভিন্ন প্ৰান্তত আজি গৰু বিহু পালন কৰা হয়। জিলাখনৰ ৰহা, বেবেজীয়া, হাতীচুং, ঢিং, বট্ৰদৰা, পুৰণিগুদাম, চামগুৰি, বৰহমপুৰ, জখলাবন্ধ আদি অঞ্চলত উলহ মালহেৰে গৰু বিহু পালন কৰা হয়। হাইলাকান্দি জিলাৰ প্ৰশাসনৰ উদ্যোগত আজি সংবিধান প্ৰণেতা বি আৰ আম্বেদকাৰৰ 132 সংখ্যক জন্ম শতবাৰ্ষিকী পালন কৰা হয়। এই অনুষ্ঠানত ভাৰতীয় সংবিধানৰ খচৰা কমিটিৰ অধ্যক্ষ আম্বেদকাৰক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয়। সভাত সামাজিক সমতা ৰক্ষা আৰু সামাজিক বৈষম্য দূৰ কৰাৰ ক্ষেত্ৰত বি আৰ আম্বেদকাৰৰ বৰঙণি শ্ৰদ্ধাৰে সোঁৱৰণ কৰা হয়। কামৰূপ জিলাৰ বিভিন্ন অঞ্চলত দুদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা চড়ক পূজাৰ আজি সামৰণি পৰে। পূৰ্ববংগৰ লোক অধ্যুষিত অঞ্চলসমূহত স্বাধীনতাৰ আগৰে পৰা চলি অহা এই পূজা ৰঙিয়া, তুলসীবাৰী, লাহাপাৰা, বকু আদি অঞ্চলত উলহ মালহেৰে পালন কৰা হয়। কলকাতাৰ ইডেন গাৰ্ডেনছত আজি আই পি এলৰ এখন খেলত খন্তেক পিছতে কলকাতা নাইট ৰাইডাৰ্ছ ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মুখামুখি হ'ব। বৰপেটা জিলাৰ হাউলি আৰক্ষী থানাৰ অধীনৰ পৰাভৰাল গাঁৱৰ এজন যুৱকৰ আজি গৰুক নৈত গা ধুৱাই থাকোঁতে মৃত্যু হয়। মৃত যুৱকজন হাউলি মহাবিদ্যালয়ৰ স্নাতক পৰ্যায়ৰ ছাত্ৰ শান্তনু নাথ বুলি চিনাক্ত কৰা হৈছে। উল্লেখযোগ্য যে যুৱকজনে গাঁওবাসীৰ সৈতে পল্লা নৈত গৰুক গা ধুৱাই থাকোঁতে নৈখনৰ বুকুৰ দগ গাঁতত সোমাই পৰাৰ ফলতেই দুৰ্ঘটনাটো সংঘটিত হয়। ইফালে নগাঁও জিলাৰ জুৰিয়াত আজি পুৱা গৰুক গা ধুৱাবলৈ গৈ পানীত ডুবি এজন কিশোৰ সন্ধানহীন হয়। কিশোৰটি অৰ্ণৱ চৌহান বুলি চিনাক্ত কৰা হৈছে। NDRFৰ দলে উদ্ধাৰ কাৰ্য চলাই আছে যদিও বাতৰি যুগুতোৱাৰ সময়লৈকে কিশোৰটিৰ সন্ধান উলিয়াব পৰা নাই বুলি আকাশবাণীৰ সংবাদদাতাই জানিবলৈ দিছে। বৰপেটা জিলাৰ নিবাসী বিশিষ্ট শিক্ষাবিদ তথা লেখক মনীন্দ্ৰ দাসৰ আজি বৰপেটা ফকৰুদ্দিন আলী আহমেদৰ চিকিৎসা মহাবিদ্যালয়ত দেহাৱসান হয়। দীৰ্ঘদিন ধৰি সাংবাদিকৰূপে সেৱা আগবঢ়োৱা প্ৰয়াত দাস বৰপেটা প্ৰেছ ক্লাবৰ সভাপতি, বৰপেটা সাহিত্য সভাৰ সভাপতি আদি বিভিন্ন পদত কাৰ্যনিৰ্বাহ কৰিছিল। মৃত্যুৰ সময়ত তেওঁ বয়স হৈছিল 85 বছৰ। এতিয়া বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ পঢ়ি দিছোঁ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কামৰূপ জিলাৰ চানচাৰিত অখিল ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠান চমুকৈ এইমছ মুকলি। কোকৰাঝাৰ, নগাঁও আৰু নলবাৰী চিকিৎসা মহাবিদ্যালয় ৰাইজৰ বাবে উৎসৰ্গা। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মহাৰজত জয়ন্তীৰ সামৰণি অনুষ্ঠানত অংশগ্ৰহণ কৰি সাধাৰণ মানুহে বুজি পোৱাকৈ সহজ ভাষাত আইন লিখাৰ ওপৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গুৰুত্ব আৰোপ। সৰু সজাইত বিহু বিনন্দীয়া উৎসৱত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰী মোদীৰ পলাকবাৰী, শুৱালকুছি সংযোগী দলং আৰু ৰংঘৰৰ সৌন্দৰ্য বৰ্ধনৰ প্ৰকল্পৰ আধাৰশিলা স্থাপন। সমগ্ৰ ৰাজ্যজুৰি পৰম্পৰাগত ৰীতি নীতি আৰু উলহ মালহেৰে গৰু বিহু পালন। আৰু কলকাতাৰ ইডেন গাৰ্ডেনছত আজি আই পি এলৰ এখন খেলত কলকাতা নাইট ৰাইডাৰ্ছ ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মুখামুখি। আমাৰ এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিল।